কবিতাৰ শিৰোনামা অপেক্ষা। তোমাৰ বাবে মই সদায় বৰষুণত তিতো। তুমি হয়তো আজি আনৰ ছাতিৰ তলত প্ৰেমৰ নতুন সাঁচিপাত লিখিছা, কিন্তু তুমি নাভাবিবা মই নতুন ছাতিৰ অপেক্ষাৰত প্ৰেমিক বুলি। বাৰিষাৰ প্ৰত্যেক জাক বৰষুণ মাথো মোৰ বাবেই আহিব আৰু সোঁৱৰাই থৈ যাব। তুমি হেনো তাৰ এক পুৰণা অধ্যায় বোৱাই লৈ যাব তুমি কৰা আঘাতৰ কেঁচা তেজ। মই স্তব্ধ হৈ ৰ'ম তোমালৈ চাই, কঢ়িয়াই লৈ আহিব তোমাৰ খবৰ ফাগুনৰ এজাক পচুৱাই। পূবৰ আকাশত উজ্বলি উঠিব তোমাৰ হাঁহি, সপোন আৰু আশাৰ নতুন ৰামধেনু। ৰঙা, নীলা, হালধীয়া নতুবা বেঙুনীয়া আৰু পশ্চিমৰ আকাশত মাৰ যাব মোৰ হেঙুলীয়া সুৰুজ। মাথোঁ জিলিকি থাকিব দুটোপাল চকুলো মোৰ গালত তোমাৰ বাবে। মই জানো তুমি আজি অভিমান নকৰা, হয়তো সকলো অভিমান বুঢ়তেই শেষ হৈছিল তোমাৰ ওঠত মোৰ চকুলোত। মাথোঁ শেষ নহ'লেও কিছু সপোন, কিছু আশা আৰু জ্বলি থাকিল উমি উমি শীতৰ তোহৰ জুইৰ দৰে, যিয়ে আজিও ৰৈ থাকিব মোৰ বাবে দুটোপাল চকুলো।